Hello, everyone. As he bohu dinet hoy apnalo ko video diwa pora nasilo kyonu mo belle kaise kara silo aru video hoy babe diwa video bolle pora nasilo aru apnalo ko jani mo portham channel to saise jio kala saise mo thak istra jisilo at mane mo kua hoisil jai mo video diwa pora na bolii aru kiho kani diwa pora nasilo hetu kua hoisil aru as he mo apnalo ko ta bhal bostu apnalo ke sini pae hetu sini pae gasok hetu ho naam nokolo hobo apnalo ke hokolo jat sini pae Yes, my back came the apnolo of Halko de Cram. Arukin to eat with Bujolica, Bujolia Puli, can you go Pusua as the apnolo de Cram? And be careful, Kunu, Halkan, Ezano, even was Puli, Manebicoba, Zikunu, more Katibicon, Ezano, can do more Possasso, apnolo de Cram, or more Pusua Pulio, or Posayo de Comazi, Mocataman Bujolica, Zingi, Mane, Apnolo, Caneco, Manic, Murmotor, Mozenego, Zano, Heba, Henneke, Corim, Apnolica Sabo, Aru, Hokmo de Cadiso, Mane, the Locata, back came at it. Yes, sir. আপোনালকে ইয়া দেখিছে আৰু মু বেছি গছ নাই আপোনাক লিখিছে এজুপা দুজুপা তিনজুপা কিন্তু এই গুটে তিনজুপা একে লগতে ৰুয়া হয় কিন্তু এই মাজৰ জুপা কিয় জানো বাঢ়িব পৰা নাই আৰু মু কোনো হাৰ প্ৰয়োগ কৰা নাই ইয়া অকল যেতিয়া মই ৰুয়া হৈছিল হে মাটি তলব গোবৰ মিক্স কৰা হৈছিল বাকি একো হাৰ প্ৰয়োগ কৰা নাই আৰু আপোনাক এই এজুপা দেখিছে কিন্তু গঞ্জুপা বহুত উখ হৈছে মই কোনো খেতি বিষয় নে জানো বাৰু আৰু মই কটো মই হিকাও নাই এনে আৰু নিজে জিমান কিনি পাৰো হিমান কিনি কৈছো তাতে আৰু এই লাগা লাগি আছে এতিয়া আৰু ইয়াত দেখিছে যিকোনো পাত্ৰত বা যিকোনো বস্তুৰে আপোনালকে ৰুব পাৰে ইয়াত মই এটা হৰু এনে পাত্ৰ এটাত মাটি অলপ দি ইয়া দেখিছে নে বুঝুকে পোছোৱা হৈছিল এতিয়া এক এজুপা মই ৰুম আৰু কমান ডাঙৰ হলক ডাঙৰ হৈ যোৱাৰ পাছত এই জায়গাটো দেখিছে এই জায়গাটোত মই এই এনেদৰে সাং পাতি এই জায়গাটোত মই বস্তাত বা যিকোনো বস্তুত মানে মাটি ভৰাই কেনে ৰুম বুলি ভাবিছো আৰু মই কোনো বিকাৰ প্ল্যানিং নহয় এনে আৰু বুজলুকিয়া বুলি ক'লে অলপ আৰু ভাল লাগে আৰু এখানে বুজলুকিয়া অলপ ৰুম খাম আৰু দেখা যায় কি কৰা যায় তাৰ কোনো বিকাৰ প্ল্যানিং নহয় আৰু মই নেজানো বাৰু কেনেকৈ কৰে কি নাই কিন্তু তেও আৰু ভাল লাগে বুলি লগাছো আৰু আজি মই তাকে আপোনালোকক দেখুৱাম পুলিনো কেনেকৈ পোছাব এটা মই এটা পাত্ৰ এটাত অলপ মাটি ভৰাই থৈছো এই একিটা বুজলুকিয়া চিঙিম মই এটা একিটা পোকা পোকা কিটা দেখিছে আপোনালোকে একিটা চিঙিম একিটাকে পোছাম মই এটা আপোনালোকে চাই থাকিব কেনেকৈ পোছাম আৰু মই এনে আৰু মোক নেজানো বাৰু পোছাবলৈ কিন্তু আপোনালোকক মই দেখাই দিম কেনেকৈ পোছায় বা মই কেনেকৈ পোছাওঁ মই এবাৰ ভুজলিকা পোছাৰ বাবে মই পাত্ৰ নোহোৱাৰ বাবে মই এনেকৈ পলিথিন এটাতে অলপ গোবৰ ভাৰুৱা মাটি অলপ ভৰাই ললোঁ ভৰাই মেলি এতিয়া মই ভুজলিকা গুটিকেইটা এৰুৱাম এৰুৱাই মেলি ইয়াত মই ইয়াৰ ওপৰত ধুনীয়াকৈ পোছাই দিম আপোনালোকক মই দেখাই আছোঁ বাৰু এতিয়া মই ভুজলিকাটো ফালিলোঁ ফালি মেলি কিন্তু যিহে গোন্ধ গোন্ধত মানে কিবা লাগিছে আৰু এতিয়া মই যি কি নহওক ফালিলোঁ ফালি এতিয়া ভৰিব লাগিছে চুবলৈ ভয় লাগিছে এতিয়া এৰাবলৈ অকণমান মই সাৱধানে এৰাব লাগিব নহ'লে যদি ভালকৈ যদি হাত নুধুৱে এৰায় তেতিয়াহে গম পোৱা যাব আৰু যেনেকৈ দেখিবলৈ ভাল খাবলৈ ভাল সেনেকৈ লাগিলেও ভাল লাগে এতিয়া মই এৰাই লওঁ বাৰু গোটেই তিনিটা জলকীয়া গুটি এৰাই লওঁ এৰাই মেলি কেনে তাৰপিছত আপোনালোকক মই দেখাই আছোঁ এতিয়া ফাইনেলি হৈ গ'ল মোৰ জলকীয়া গুটি গুচোৱা এতিয়া এয়া গুচালোঁ এয়া চাওক গুচাই মেলি সব ৰেডি কৰিলোঁ এইফালে গুটি এইফালে বাকী জলকীয়া এইখিনি খাব পৰা যাব বাকী এইখিনি এতিয়া মই পচাম এতিয়া এই পলিথিনটো আনিলোঁ বৰ দিগদাৰ কেমেৰামেন এটা নহ'লে অকলে অকলে কৰিবলৈ বৰ দিগদাৰ এইবোৰ দেখাইছোঁ বাৰু মই আপোনালোকক ইয়াক এতিয়া গুটিখিনি দিম দি মেলি তাৰপিছত অলপ মানে অলপ মানে জানিছে আৰু এনেকৈ অকণমান ধুনীয়াকৈ মিলাই দিম চুবলৈ অলপ বৰ খেলি মেলি লাগিছে এই গুটিখিনি ইয়াত দি দিব মই এখন হাতে কৰিবলগীয়া আছে অলপ অসুবিধা আছে বাৰু যিমানকেইটা হয় ইয়াত দি দিব ইয়াত লাগি আছে কেইটামান এইখিনি ধুনীয়াকৈ দি অলপ বহলাই দিব ইফালে বহলাই দিব এই বহুত থোপা থোপাকৈ গজিব জেগাডোখৰ অলপ চৰ্ট হ'ল আৰু ইয়াত এনেকৈ বহলাই দিব এই গজিলে গজিব আৰু যেনেকৈ গজিব ইয়াত পৰুৱা নাপাবলৈ অলপ চাইতে কিবা কিবা দিয়াহেঁতেন ভাল হৈছিলে মই একো নাই দিয়া বাৰু যি হয় দেখা যায় এনেকৈ হেৰি কৰি অলপ আৰু অলপ এনেকৈ হৈছে নাই হোৱা তেওঁ মই নেজানো বাৰু তেওঁ চেষ্টাটো কৰিছোঁ প্ৰথমবাৰ পচালোঁ আপোনালোকে দেখালোঁ পুলিখিনি সেইখিনি বাৰু হৈ গ'ল এতিয়া এইখিনি এতিয়া হয় নহয়
বাকি হয় মোতকৈ ভালকৈ জনা মানুহ আছে বাৰু, আপোনালোকে যদি অলপ জানে ক'বচোন হৈছে নাই হোৱা। মই মানে নিজৰ এক্সপিৰিয়েঞ্চত আৰু হেৰি কৰি আছোঁ জানো আৰু, এনেকৈ মানে দিলে ওলায় আৰু, মাটিত দিলে মাটিত গুটি দিলে মানে গছ গজে বুলি জানো আৰু। বাকী সেই তেনেদৰে কৰি গৈছোঁ। এতিয়া ধুনীয়াকৈ মই এইটো ইয়াৰ পৰা মই ইয়াত ক'ৰবাত এনেকৈ জেগা এডোখৰত ইয়াত মানে কি হ'ল পানী নপৰে ইয়াত থৈ দিলে, আৰু পানী পৰিলে কি হ'ল দিগদাৰ হয়, পানী পৰিলে বেয়া হৈ যায়, সেইকাৰণে পানী নপৰা জেগা এডোখৰত আপুনি থ'ব। এতিয়া ময়ো তাত থৈ দিম, এইটো মই সেই পানী নপৰা জেগাত থোৱা হৈছিলে, ইয়াত থোৱা হৈছিলে। এতিয়া মই বাকী এইটো ইয়াত থ'ম, তাৰপাছত আপোনালোকে সেই চাব কিমান দিনৰ পাছত ওলায় কিমান দিনৰ পাছত নোলায় গম পাব। এতিয়া ফাইনেলি হৈ গ'ল মোৰ ভোট জলকীয়া পচোৱা, এতিয়া আপোনালোকে এতিয়া অপেক্ষা কৰক খাবলৈ, যদি কাৰোবাক লাগে ক'ব মই দিম বাৰু খুজিলে। আৰু এটা কথা কওকচোন, মোক বেছি কিবা কালোৱা কালোৱা লাগিছে ন, কিয়নো হয় বতৰ বেয়া, চৰি বতৰ বেয়া বোলে বতৰ মানে গৰমৰ বতৰ, আৰু গাঁৱলীয়া মানুহ কালোৱা নহয় ক'তনো আৰু বগা হ'ম, ঘৰৰ ভিতৰত সোমাই নাথাকোঁ যে, সেইকাৰণে। তো যি কি নহওক বন্ধুসকল, যদি আপোনালোকে আৰু মোতকৈ যদি অকণমান জনা শুনা আৰু জানে যদি পচাবলৈ বা ভোট জলকীয়াৰ বিষয়ে জানে, তেন্তে ক'বচোন হৈছে নাই হোৱা, মই মানে ট্ৰাই কৰিছোঁ আৰু হৈছে নাই হোৱা আপোনালোকে এতিয়া জনাবোৰে ক'ব বাৰু। ঠিক আছে, আজিলৈ আৰু ইমানতে সামৰণি মাৰিছোঁ আৰু, বাই বাই।